পাইছো প্রশ্নকাকত এডিআরইৰ যি খবৰ আছিল সেই খবৰৰ শেহতীয়া আপডেট লৈ প্ৰথম কথাটো হৈছে যে আৰক্ষীয়ে প্ৰাথমিক দুটা তথ্য প্ৰকাশ কৰিছে এটা তথ্য হৈছে যে মংগল সিং বসুমতাৰী তেওঁ সেই কেন্দ্ৰটোত নিযুক্ত ভিডিঅ'গ্ৰাফাৰ আছিল এই মংগল সিং বসুমতাৰীয়ে এই প্ৰশ্নকাকত পৰীক্ষা হৈ যোৱাৰ পাছতে ফাদিল কৰিছিল আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে দ্বিতীয় কথাটো হ'ল যে শৰীফুল নামটোৰ সৈতে যি চৰ্চা হৈছিল শৰীফুলে প্ৰশ্নকাকত লিক কৰাৰ কথা আৰক্ষীয়ে এই সম্পৰ্কে কোনো তথ্য নাই এই কথাটো স্পষ্টীকৰণ দিলে যিহেতু শৰীফুল নামটোক লৈ বিভ্ৰান্তি সৃষ্টি হ'ব পাৰে সেইটো এটা কথা দ্বিতীয় কথাটো হ'ল যে এই স্কুলখনত তিনিজন ভিডিঅ'গ্ৰাফাৰক দায়িত্ব দিয়া হৈছিল প্ৰথমজন আছিল মংগল সিং বসুমতাৰী দ্বিতীয়জন আছিল বিমল বসুমতাৰী তৃতীয়জন কোন আছিল সেইটো জানিব পৰা হোৱা নাই কিন্তু কথা ওলাইছিল যে শৰীফুল নামৰ এজন ভিডিঅ'গ্ৰাফাৰ আছিল সেই কথাটো আৰক্ষীয়ে এতিয়ালৈকে প্ৰকাশ কৰা নাই গতিকে দুজনৰ নাম আমি জানিছোঁ তৃতীয়জনৰ নাম জনা নাই আৰু শৰীফুল নামৰ এজন ভিডিঅ'গ্ৰাফাৰ সম্পৰ্কত আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই মংগল সিং বসুমতাৰীক তেওঁ চিমেন চাপৰি এখন বিদ্যালয়ৰ পৰা বিদ্যালয়ৰ শিক্ষক চৰকাৰী বিদ্যালয়ৰ শিক্ষক কিন্তু সেইদিনা তেওঁ জড়িত হৈ আছিল ভিডিঅ'গ্ৰাফাৰৰূপে গতিকে তেওঁ ভিডিঅ'গ্ৰাফাৰৰূপে তেওঁ জড়িত হৈ আছিল কাম কৰি আছিল কিন্তু তেওঁ এজন বিদ্যালয়ৰ শিক্ষক আৰু তেওঁৰে এই প্ৰশ্নকাকত তেওঁ যি ফাদিল কৰিছে বা তেওঁ প্ৰশ্নকাকত তুলিছিল পৰীক্ষা হৈ যোৱাৰ পাছত এই কথা আৰক্ষীক স্বীকাৰ কৰা বুলি প্ৰাথমিকভাৱে জনাইছে এতিয়া দুটা গুৰুত্বপূৰ্ণ খবৰ আছে প্ৰথম খবৰটো হৈছে যে এই বিদ্যালয়খনৰ প্ৰধান শিক্ষককে ধৰি শিক্ষক কৰ্মচাৰীক তলব কৰিছে ডি চি কাৰ্যালয় এছ পি কাৰ্যালয়লৈ তেওঁলোকক জেৰা কৰি আছে আৰু অধিক তথ্য আহিব কিন্তু আৰক্ষীয়ে বিশেষকৈ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কৈছে তেওঁ কৈছে যে এই প্ৰশ্নকাকত ফাদি লৈছিল এখন ইতিমধ্যে প্ৰশ্ন হৈ যোৱাৰ পৰীক্ষা হৈ যোৱাৰ পিছত পোৱা প্ৰশ্নকাকতৰ পৰা ইউজড কুৱেশ্যন পেপাৰ বুলি কৈছে অৰ্থাৎ পৰীক্ষা হৈ যোৱাৰ পিছত ডেৰ বজাৰ পিছত প্ৰশ্ন তুলিছিল এই কথা আৰক্ষী সঞ্চালক প্ৰধানে কৈছে আৰু এই প্ৰশ্ন যি তুলিছিল তেওঁ মংগল সিং বসুমতাৰী বুলি কৈছে আৰু তেওঁ প্ৰশ্ন তোলাৰ পাছত কেইজনমানলৈ হোৱাটছএপত প্ৰয়াত কৰিছিল তেনেকৈ গ্ৰুপত আহিল অৰ্থাৎ ধেমাজিৰ যি লালুং যি খজুৱা গাঁৱৰ যি হোৱাটছআপ গ্ৰুপ যুৱকসকলৰ তাত যিটো আগদিনা 9:30 যোৱাৰ পিছৰ পৰা প্ৰশ্নকাকত আপলোড হোৱাৰ কথা কোৱা আছিল এইটো আৰক্ষীয়ে কোনো মন্তব্য কৰা নাই স্বীকাৰ কৰা নাই বা অগ্ৰাহ্য কৰিছে এই কথাটো কৈছে অগ্ৰাহ্য কৰা বুলি স্পষ্টকৈ কোৱা নাই কিন্তু নতুন সময়সীমা দিছে সেৱায়ে এটা স্পষ্টীকৰণ দিছে সেৱায়ে আকৌ কথাটো অলপ বেলেগকৈ কৈছে সেৱায়ে কৈছে যে 16 অৰ্থাৎ আজি 2:17 মংগল সিঙে ফটো তুলিছিল আৰু 4:30 পিছতহে তেওঁ আজি ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল এই তথ্য সেৱাই দিছে সেৱাই আন এটা গুৰুত্বপূৰ্ণ তথ্য দিছে যে এই প্ৰশ্নখন যিহেতু গোপনীয় নহয় পৰীক্ষা হৈ যোৱাৰ পিছত পৰৱৰ্তী পৰীক্ষাত প্ৰশ্নকাকত পৰীক্ষাৰ্থীয়ে ঘৰলৈ লৈ যাব পাৰিব নিজৰ লগত লৈ যাব পাৰিব এইবাৰৰ দৰে আৰু জমা দিব নালাগে সেৱাই শুধৰণি কৰিছে গতিকে এই মুহূৰ্তত কথাটো হ'ল যে তদন্ত চলি আছে প্ৰধান শিক্ষকসকল সকলোকে এছ অ' যি নিয়োজিত আছিল সকলোকে তলব কৰিছে সকলোকে জেৰা কৰিছে চিমেন চাপৰিৰ পৰা মংগল সিং বসুমতাৰী নামৰ ভিডিঅ'গ্ৰাফাৰজন যি আচলতে এজন চৰকাৰী বিদ্যালয়ৰ এখন বিদ্যালয় শিক্ষক কিন্তু তেওঁক ভিডিঅ'গ্ৰাফাৰৰূপে নিযুক্ত কৰিছিলে তেওঁৱেই তোলা বুলি স্বীকাৰ কৰিছে পৰীক্ষাৰ পিছত তোলা বুলি তেওঁক আটক কৰিছে আৰু আৰক্ষী অধীক্ষকে এই আৰক্ষী অধীক্ষকে জেৰা কৰি আছে জি পি সিঙে দিয়া তথ্যত ডেৰ বজাৰ পাছত কালি পৰীক্ষা হৈ যোৱাৰ পিছতে তুলিছিল আৰু তাৰপিছত ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল সেৱাই সময় দিছে আজি 2:17 ফটো তুলিছিল আৰু যি 4:30 আশে পাশে তেওঁ ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল এই দুটা তথ্য আৰু ইয়াত শৰীফুল নামৰ যিজন ভিডিঅ'গ্ৰাফাৰ তেওঁৰ অস্তিত্ব সম্পৰ্কে আৰক্ষীয়ে কোনো প্ৰকাশ কৰা নাই গতিকে তেওঁ বুলি ক'ব পৰা নাযায় কিন্তু শৰীফুল নামটো কিয় ওলাইছিল এই কথাটো এটা স্পষ্টীকৰণ দি থোৱা ভাল হ'ব হোৱাটছআপ গ্ৰুপৰ পৰা যিখিনি স্ক্ৰীনশ্বট আহিছিল তাৰে এটা হোৱাটছআপ গ্ৰুপৰ স্ক্ৰীনশ্বট আছিল নামটো শৰীফুল আৰু আমি শেষৰ তিনিটা সংখ্যা তেওঁ মোবাইল নাম্বাৰটো কৈ দিয়া আছে সেইজনে পোষ্ট কৰিছিল প্ৰথম তাৰপাছত ধেমাজি যুৱ সংঘত ইস্মণি বৰদলৈয়ে পোষ্ট কৰিছিল আৰু তাৰপাছত ধেমাজিৰ যি গাঁওখনৰ লালুং খজুৱা গাঁৱৰ যুৱকসকলে তেওঁলোকে এই বিষয়টোৰ ওপৰত 2 বক্তব্য কমেণ্ট ইত্যাদি দিছিল আৰু 12,00,000 দিয়া হ'লে আগতেই দিলোঁ বুলি কৈছিল গতিকে এইকেইটা মূল খবৰ আমি এটা আশা কৰিম যে আজিৰ নিশাৰ ভিতৰত অধিক তথ্য পোহৰলৈ আহিব কিন্তু এজন ভিডিঅ'গ্ৰাফাৰে যেনিবা প্ৰশ্নখন পালে ভিডিঅ'গ্ৰাফাৰজনতে কাহিনীটো শেষ নিশ্চয় নহ'ব কাৰণ ভিডিঅ'গ্ৰাফাৰজনে প্ৰশ্নকাকতৰ ট্ৰাংকটো খুলিব নোৱাৰে ভিডিঅ'গ্ৰাফাৰজনক প্ৰশ্নকাকতৰ ট্ৰাংকটোৰ থকা ডিজিটেল তলাটোৰ পাছৱৰ্ডটো নিদিয়ে পাছৱৰ্ডটো দিলে বেলেগ এজনে খুলিব লাগিব আনহাতে তেওঁ ফটো তুলিলেও তাত এটা হাত দেখা গৈছে য'ত নেইল পালিচ থকা আঙুলি আছে নেইল পলিচ থকা তেওঁ পৃষ্ঠাবোৰ লুটিয়াব লাগিব আৰু নহ'লেও কোনোবা এজনে প্ৰশ্নবোৰ লুটিয়াইছে আৰু তেওঁ ফটোবোৰ তুলি গৈছে তেনেকুৱা হ'ব লাগিব গতিকে এইকেইজন লোক কোন আছে আৰু তেওঁলোকৰ বিৰুদ্ধে কেনেধৰণে তদন্ত আগবাঢ়ে সেইটো চাবলগীয়া হ'ব
আৰু শেহতীয়াকৈ যিটো শরীফুলৰ কথা ওলাইছিল যিটো মোবাইল নাম্বাৰ স্ক্ৰীনশ্বট আহিছিল যে শরীফুল নামটো আৰু শেষৰ তিনিটা সংখ্যা আছিল হোৱাটছএপত যি পোষ্ট কৰিছিলে পিডিএফ ফাইল 96 পৃষ্ঠাৰ প্ৰশ্ন কাকত তেওঁৰ বিষয়ে এই পৰ্যন্ত আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই গতিকে তেওঁ এই বিষয়টো জড়িত থকা নথকাৰ ওপৰত কোনো ধৰণৰ কথা ক'ব নোৱাৰে আৰু অধিক তদন্ত চলি আছে হয়তো খন্তেক সময়ৰ পিছত অধিক তথ্য জনাব পৰা যাব আৰু তেতিয়া মই আৰু অধিক আপডেট লৈ আহিবলৈ চেষ্টা কৰিম আমি আমাৰ সাংবাদিক তাত আছে আমাৰ সাংবাদিকে তৎক্ষণাত কিছু আপডেট থাকিলে তাৰ পৰা আপোনালোকক জনাব ধন্যবাদ।